দবকার খবর। দবকাত পুনৰ ডাম্পাৰ চালকৰ দৌৰাত্ম। ৰৈ থকা টাটা মোবাইলত খুন্দা মাৰে ডাম্পাৰে। দুৰ্ঘটনা সংঘটিত কৰিয়ে ডাম্পাৰ সহ চালকে পলায়ন কৰে। গাঁৱলীয়া পথৰে বিপদজনকভাৱে পলায়ন কৰে ডাম্পাৰ চালকে। আমি দেখুৱাইছো ডাম্পাৰখন কেনেকৈ পলায়ন কৰিছে। চাওক, এখন সৰু বাহন নহয়, এখন ডাম্পাৰ। চালকৰ অতপালিত বহুজনৰ প্ৰাণ ৰক্ষাও পৰিছে। দুৰ্ঘটনাত আহত হৈছে এজন লোক। ঘটনা সন্দৰ্ভত দবকা আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। দবকাত ইয়াৰ ডাম্পাৰৰ দৌৰাত্ম আমি দেখুৱাইছো, ডাম্পাৰ চালকৰ দৌৰাত্ম দেখুৱাইছো। ৰৈ থকা টাটা মোবাইলত খুন্দা মাৰে। প্ৰথমতে ডাম্পাৰখনে ৰৈ থকা এই টাটা মোবাইলখনত খুন্দা মাৰে। তাৰপিছত দুৰ্ঘটনা সংঘটিত কৰি কেনেধৰণে গাঁৱলীয়া পথৰে বিপদজনকভাৱে এইখনে পলায়ন কৰিছে ডাম্পাৰখনে চাওক। এই গাঁৱলীয়া পথৰে যেতিয়া পলায়ন কৰিছে, ইয়াত যথেষ্ট সংখ্যক লোকো আছে। গাঁৱৰ ঠাই, তাত বহু লোক হয়তো বাহিৰত আছে, কিন্তু ডাম্পাৰখনে সেইবোৰলৈ ভুকেট নাই কৰা পলায়ন কৰিছে আৰু অতি বিপদজনকভাৱে পলায়ন কৰিছে। আৰু এই পলায়ন কৰাৰ সময়ছোৱাত বাটে ঘাটে থকা লোক আনকি আহতও হৈছে। সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে কোনো কোনো লোক। কিন্তু এনেকুৱা ধৰণে ডাম্পাৰ চালকৰ দৌৰাত্ম আমি দেখিবলৈ পাইছো। ইয়াৰ গাঁৱলীয়া পথত এনেকুৱা দৌৰাত্ম দেখিবলৈ পোৱা গৈছে। গতিকে আৰক্ষীয়ে কেনে ব্যৱস্থা গ্ৰহণ কৰিব, সেয়া যথেষ্ট লক্ষণীয় কথা যে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিবনে নকৰে। আৰু তাৰ পিছে পিছে কিন্তু এখন বাইকো গৈছে আৰু এই ভিডিঅ' তেওঁলোকে কেপচাৰ কৰিছে। আৰু এই টাটা মোবাইলখন ৰৈ আছিল, এইখনত খুন্দা মাৰিছে। সিমান বেছি এই ডাম্পাৰ চালকৰ দৌৰাত্ম। মহানগৰী গুৱাহাটীতো আমি দেখুৱাইছোঁ ডাম্পাৰ চালকৰ দৌৰাত্মৰ ফলত কিমানটা দুৰ্ঘটনা সংঘটিত হৈছে। ৰাষ্ট্ৰীয় ঘাইপথৰ কথা আমি নকলোঁ এবাৰ। ৰাষ্ট্ৰীয় ঘাইপথতো ডাম্পাৰ চালকৰ দৌৰাত্মৰ বাবে কিমান দুৰ্ঘটনা সংঘটিত হৈছে, তাৰ লেখজোখ নাই। আৰু এয়া দেখুৱাইছোঁ আমি, এখন ৰৈ থকা ডাম্পাৰ খুন্দা মৰাৰ পিছত কেনেকৈ পলাইছে ডাম্পাৰখনে চাওক। চালকৰ যি উদ্ভণ্ডালি, কেনেকৈ ডাম্পাৰখন লৈ পলায়ন কৰিছে চাওক। পিছে পিছে এখন বাইকে সমগ্ৰ দৃশ্য কেপচাৰ কৰিছে। গাড়ীখন ওলাই যে ডাকা মাৰি কিনে মই ফ্ৰণ্টলাইনত তাক ৰুকাইছোঁ, সেই ৰোকা নাই। পিছত ইয়াতে আহিছোঁ, বহুত স্পীডত গৈ আছে। মই চাইডৰ পৰা আহি আগত সোমাইছোঁ, ফ্ৰণ্টলাইনত আগত সোমাইছিলোঁ, বহুত স্পীডত আহিছে, বহুত স্পীডত, ভিডিঅ' আছে মোৰ। আনহাতে ব্ৰেকিং নিউজ, জোনাই আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি। দুৰ্বৃত্তৰ গ্ৰেপ্তাৰৰ দাবী, থানা ঘেৰাও গোপালকৰ। শতাধিক পুৰুষ মহিলাই ঘেৰাও কৰে জোনাই থানা। বেদখলকাৰী গ্ৰেপ্তাৰৰ দাবী, গোপালকৰ প্ৰতিবাদ। নিৰাপত্তা বিচাৰি উত্তাল প্ৰতিবাদী শ্লোগান গোপালকৰ। মঙলবাৰে চাপৰিত গোপালকৰ ওপৰত চলিছিল আক্ৰমণ। বেদখলকাৰী খেতিয়কৰ আক্ৰমণত নিহত হৈছিল এজন লোক। আহত 10 জনক ভৰ্তি কৰোৱা হৈছিল হাস্পাতালত। ঘটনা কেন্দ্ৰ কৰি জোনাইত অব্যাহত আছে উত্তেজনা। জোনাই আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। দুৰ্বৃত্তৰ গ্ৰেপ্তাৰৰ দাবীত থানা ঘেৰাও কৰে গোপালকে। শতাধিক পুৰুষ মহিলাই ঘেৰাও কৰে জোনাই থানা। বেদখলকাৰী গ্ৰেপ্তাৰৰ দাবী যে গোপালকৰ এই প্ৰতিবাদ। নিৰাপত্তা বিচাৰি উত্তাল প্ৰতিবাদী শ্লোগান দিয়ে গোপালকসকলে। মঙলবাৰে চাপৰিত গোপালকৰ ওপৰত আক্ৰমণ চলে। বেদখলকাৰী খেতিয়কৰ আক্ৰমণত নিহত হৈছিল এজন লোক। ইহঁতে যে ইমান আঠিয়াৰ লৈ কিনে যে ঘূৰি আছে বা ঘেৰাও কৰি আছে মোৰ গোৱাল পাৰ্টীয়ে, এইটো নাজানিছিলে। ইহঁতে একেবাৰে ঘেৰাও কৰি লৈছে, তাৰপিছতকে মাৰি লৈছে। ৰদ লৈছে, দা লৈছে, দাৰ লগত কাটিছে, ৰদ, টেনু, বাটুল গুটি, চব মানে ইহঁতে যোগাৰ নথকাই নাই, মানে আক্ৰমণ কৰিছে। আমি যোৱাকালি মিটিং কৰি থাকোঁতে একদম ছাৰ হিচাপৰ পৰা ঘূৰি আহি ঘূৰি পেলাই আমাক মাৰি পালে। একদম কানাই বেগু আমাৰ ছেক্ৰেটাৰী আছিলে, তাৰ একদম এটেম্পটো মাৰ্ডাৰ হৈ গ'ল, একদম ডাইৰেক্ট মাৰ্ডাৰ কেছ। কোনে মাৰিলে? এইটো বেদকল গাড়ীয়ে আমাৰ দুচি গাড়ীয়ে কাটিছে, গাৰে মাৰিছে আৰু ভৰিৰে একদম গচকিছে, চব একদম কৰক, সেইখিনি কৰকে আৰু বাকীখিনি আমাৰ ওপৰত আস্থা আৰু বিশ্বাসত এৰি দিয়ক। আৰু মন বিকাশ বৰগোহাঁই ফোনযোগে সংযুক্ত হৈ আছে, আমি তেওঁৰ সৈতে কথা পাতিম। মন বিকাশ, ঘটনা যিমানটা গুৰুতৰ ঘটনা আচলতে সংঘটিত হৈছে, ইতিমধ্যে গ্ৰেপ্তাৰৰ দাবীত তেওঁলোকে প্ৰতিবাদ কৰিছে, এজন লোকৰ মৃত্যু হৈছে, সমগ্ৰ ঘটনা আপোনাৰ পৰা আমি জানিম।
হয় বাপুরি, এটা কথা উল্লেখ করব লাগবে, যেহেতু ধেমাজির যে জোনাই মুনমুনি চাপৰি বা অন্যান্য যে চাপৰি চাপৰি সমূহৰ যে আসলে আর্দ্রভূমি ইতিমধ্যে ধেমাজি জিলা প্রশাসনে গোপালকৰ নামত আবন্টন দিছিল, আৰু সেই যিহেতু তেওঁলোকে তার কিছু ভূমি জড়িত কৰিবলৈ যোৱা মাহত তেওঁলোকে নির্দেশ দিছিল, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত যেহেতু যোৱাকালি যি ঘটনা সংঘটিত হল, সেই ঘটনা সংঘটিত হওয়ার পিছত যেহেতু এগৰাকী লোক গুরুতরভাবে জখম হয়েছিল, আর তারপর তো ডিব্রুগড় অসম চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হয়, আৰু সেই লোকগৰাকী মৃত্যু হওয়ার পিছত আজি যেহেতু পুৱাৰ পৰা আৰক্ষীয়ে এই অঞ্চলত আসলে পরিস্থিতি নিয়ন্ত্রণের বাবে বাহর পাতিছে, কিন্তু এটা কথা উল্লেখ করব লাগবে যে যিগৰাকী লোক নিহত হল, সেই লোকগৰাকী নিহত হওয়ার পিছত বর্তমানে জোনাই আরক্ষী কোনো এজন লোককে আসলে কয়ায়ত্ত করবলে সক্ষম হওয়া নাই, যার পরিপ্রেক্ষিতত একাংশ লোকে আহি জোনাই থানাত ঘেরাও করেছে, আর ঘেরাও করে ইতিমধ্যে তাত প্রতিবাদ সাব্যস্ত করেছে, আর কিছু তারপর আসলে জোনাই জেলা জোনাই আরক্ষী শিক্ষক বিষয়া তাতে উপস্থিত হয়েছিল, আর জোনাই আরক্ষী আসলে বুজনি আঁতরি গেছে, কিন্তু এটা কথা উল্লেখ করব লাগবে যে বর্তমানে যেহেতু যোৱাকালি সেই ঘটনা সংঘটিত হল, যেহেতু এতিয়াও এজন লোক আসলে আটক কৰিব পৰা নাই, যাৰ পৰিপ্ৰেক্ষিতত আজি যেহেতু ইতিমধ্যে সেই লোকগৰাকী যেহেতু ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হোৱাৰ পিছত বৰ্তমানলৈকে তেখেতৰ যি মৃতদেহ এতিয়াও জোনাই পোৱাহি নাই, সেই জোনাইত যদি সেই মৃতদেহ আহি পোৱাৰ পিছত তেওঁলোকে পুনৰবাৰ হয়তো প্ৰতিবাদ সাব্যস্ত কৰিব পাৰে, কিন্তু এটা কথা ঠিক যে এই জোনাই যি আচলতে গোপালক আৰু যি আচলতে ভূমি আসলে যখন দখল করে আছে সেই লোকসকলের মধ্যে যে সংঘাত আছে, এই সংঘাত যদি অতি শীঘ্রে প্রশমিত করা না যায় তেনেহলে কিন্তু অনাগত দিনত অধিক রক্তাক্ত হওয়ার সম্ভাবনা আছে বা আশঙ্কা আছে। নিশ্চয় মন বিকাশ, ধন্যবাদ জানাব আপনার। আর এই মুহূর্তে আমি পুনের কোথ যদি সমগ্র বিষয়টা আরক্ষী গুরুত্ব সহকারে নলয় বা আরক্ষীয় বুঝনি নিদিয়ে বা এই বুঝনি আরক্ষী যদি সার্থক নহয় বা করা দাবিত যদি আরক্ষী এই ক্ষেত্রে কোনো পদক্ষেপ গ্রহণ নকরে তেতিয়াহলে অনাগত দিনত কিন্তু আরো অধিক এই ভয়াবহ হওয়ার সম্ভাবনা আছে। আৰু অলৰেডি